ধলং পলং এখন দলং, যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন। আৰু দুৰ্ঘটনাৰ আশংকা কৰিয়েই দুৰ্গোৎসৱত গুৱাহাটীৰ এই দলংখন বন্ধ কৰি দিলে GMDA। গুৱাহাটীৰ পাণ্ডুত দুৰ্গা পূজা উপভোগৰ মাদকতাই সুকীয়া। পিছে এইবাৰ পাণ্ডুত দুৰ্গা পূজা চোৱাৰ আশাই ৰক আপুনি। খোজকাঢ়িও পাণ্ডুলৈ পূজা চাবলৈ যোৱাটো আপোনাৰ বাবে অসম্ভৱ। মালিগাঁও পাণ্ডুৰ একমাত্ৰ সংযোগী উৰণীয়া সেতুখন বন্ধ হ'ল। এনেদৰে GMDAয়ে মহাষষ্ঠীৰ দিনা বন্ধ কৰি দিলে উৰণীয়া সেতুখন। আৰু কাৰ্যত পাণ্ডু ৰূপান্তৰিত হ'ল গুৱাহাটীৰ এখন পাণ্ডৱ বৰ্জিত স্থানলৈ। খোজকাঢ়ি পাণ্ডুলৈ গৈ পূজা চোৱাৰ পৰিকল্পনা কৰিছে, তেন্তে আপুনি যাব লাগিব সুদূৰ আদাবাৰীলৈ। কেইবা কিলোমিটাৰ ঘূৰি পূজা মণ্ডপ পোৱাৰ পূৰ্বেই অৱশ হ'ব আপোনাৰ দেহ। পিছে GMDAয়ে উৰণীয়া সেতু বন্ধ কৰাৰ অনেক অজুহাত দেখুৱালে আৰক্ষীয়ে। অতি নিম্নমানৰ কামেৰে নিৰ্মাণ কৰা দলংখনত ইতিমধ্যে সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা। উৰণীয়া সেতুখন কিমান বিপদজনক ইতিমধ্যে বহুবাৰ বাতৰি পৰিৱেশন কৰিছে DY365-এ। বহু স্থানত ভাঙি পৰিছে দলংখন, ভাঙিছে ৰেলিং। জোৰাজীৰ্ণ দলংখন বন্ধ কৰিয়ে এতিয়া দায়িত্ব সামৰিব বিচাৰিছে GMDAয়ে। মালিগাঁৱৰ পৰা সাইদুল ইছলাম, DY365।